মাঝখানত মানে এই পেরিয়াচৰ নিয়ম বহুত মানে তেলো কিন্তু পিংক কালাৰ চিমাৰি কিন্তু আহিলেগে গোল্ডেন কালাৰ মোৰ নিজৰ ঘৰখনকে মই চেঞ্জ কৰিব নোৱাৰিলোঁ তুমি যে জালে ফালে যায় জাননে সেইটো কথা কৈছোঁ আমাৰ শাহুমাৰ কথা কৈছোঁ এটা চোৱা কৰি পেলালে কিন্তু এইটো একচুৱেলি চোৱা নহয় কাৰণ মই মানে বেয়া পাওঁ মানে সেইটো টাইমত তালে যাবলৈ মই ডিউটিলৈ গৈছে এইফালে আমাৰ জোনালীয়ে পিহুক লৈ আছে চাওঁ অ পিহু চাওঁ এইফালে কোনে ল'লে কোনে ল'লে ৰাতিপুৱা ৰাতিপুৱা ল'লে জোনালী বা ল'লে পিহু আৰু বাহিৰত ফুৰিবলৈ পালে একো নালাগে আৰু পিহু যে জালে ফালে যায় জাননে সেইটো খালি বেয়া কি অচিনাকি মানুহ হ'লে গুচি যায়গৈ আৰু বিহু শুই উঠিছেহে তাই মুখখন চাফা কৰি দিয়াই নাই এতিয়া কৰোগে আৰু জোনালী কাম কৰিবলৈ গ'ল বিহু মোৰ ওচৰত দি থৈ গৈছে গুড মৰ্ণিং ৰিংকুজ ব্লগছৰ আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো আৰু আচলতে মোৰ গাটো লৈ আছো হয় মানে হাঁহি মাতি ইমান এটা ভাল নাই অমৰো ডিউটিলৈ গ'ল এই আজি মানে কাতি বিহু মই ভিডিঅ'টো কেতিয়া কৰিছোঁ আপোনালোকে গম পাব কিন্তু কেতিয়া দিম নাজানো আৰু দেই কেতিয়া পাবগৈ আপোনালোকে আজি কাতি বিহু হয় কালি মানে মোৰ পিৰিয়ড ষ্টাৰ্ট হ'ল তো একেবাৰে ছমাহৰ পিছত এতিয়া বিহুটো সাতমাহ চলি আছে সেই আৰু ছমাহৰ পিছত মানে পিৰিয়ড হৈছে ন বহুত বেছি পেইন হৈছে মানে কালিতো একেবাৰে উঠিবই পৰা নাই ভিডিঅ' কৰাটো বাদেই দিয়ক সেই গৰম পানীৰ যিটো হেক ৱাটাৰ বেগটো লৈ লৈ তেনেকেই থাকিলোঁ আজি বিহু আৰু মানে তেনেকৈ আৰু কাম চাম কৰিবলৈ মেলিবলৈ পৰা নাই মানে ইফালে এমেজনত বিহু জোতা অৰ্ডাৰ দিছিলোঁ এতিয়া সেই ল'ৰাজনে এতিয়া দি থৈ গ'ল সেইজন এতিয়া খুলিম আৰু বিহুক মানে মাম খুৱাই আছোঁ চেৰলেগ অকণমান খুৱাইছোঁ তাৰপিছত খুলি পেলাই দেখুৱাম দেই দিছিলোঁ কিন্তু পিংক কালাৰ চিমাৰি কিন্তু আহিলেগে গ'ল্ডেন কালাৰ একো নাই বাৰু বস্তুটো একে আহিছে কিন্তু কালাৰটো মানে বেলেগ আহিলে আৰু কোমল পুৰা ছফ্ট হয় ধুনু ধুনুকে খেলি আছে মা আহিলে মই কৈছিলোঁ যে অকণমান গাটো ভাল নাই সেইকাৰণে মা আহিলে ঘৰৰ কাম বন কৰি পেলাই আজি কাতি বিহু তথাপি আৰু তাৰপিছতে এইফালে কাতি বিহু স্পেচিয়েল তেলপিঠা আৰু এইফালে লাল চাহ বকা নাই আৰু বাকী খাম এতিয়া বিহু গাড়ী চাই চাই বহি আছে এইজনী জোনালী ক'বালে গৈছিলে এতিয়া গধূলি হ'ল মা যাম বুলিয়ে কৈছিলে কিন্তু চাকি গছ মাকৈয়ে জ্বলাই থৈ যাবলৈ কৈছোঁ অমৰো আহিলে এতিয়া পিহু আৰু অমৰে সেইফালে ধূপ জ্বলাইছে মায়ে তাত চাকি দিলে আৰু ইয়াৰ বাহিৰৰ কাৰণে তুলসীৰ কাৰণে তুলসী তলৰ কাৰণে ৰেডি কৰি আছে অমৰে বনাইছে আমাৰ কাতি বিহু স্পেচিয়েল চিকেন বনাইছে এইফালে আৰু আমি পিহুৱে মই আছোঁ আৰু এনেই ন আমাৰ পিহুৱে আজি বহুত এনজয় কৰিলে এনজয় মানে কি আৰু কাতি বিহু এনেও কঙালী বুলি কয় আমাৰ মানে অকণমান বেছিয়ে কঙালী হ'ল আৰু মই এবাৰ চাকি দিব নোৱাৰিলোঁ মায়ে দিলে তাৰপিছতে অথনি পিঠা বনাইছিলে যে সেই পিঠাৰে সৈতে চাহ খালে আৰু চাহ খাই পেলাই অমৰে মাক থৈ আহিলেগৈ আহোঁতে মাংস লৈ আহিলে আৰু এতিয়া সেই বনাইছে ভাত দালি আছে চাগে ন ভাত কেইটামান পাতিব লাগিব গাটো বৰ ভাল লগা নাই এইফালে কাপোৰ ধুই আছোঁ ইয়াতে টেবলেট জানো আছিলে ভাত খালোঁ এইটো অমৰে আমাৰ ফাৰ্ষ্ট এইড বক্স বনাই থৈছে এখন ঢেৰ কিবা কিবিখন সোমোৱাই থৈছে ঐ ফাৰ্ষ্ট এইড বক্স
অবশ্যই লাগে বাৰু এটো দৰকাৰী হয় দেই আমাৰ পিহুৰ নিউ নিউ বেড আহি গল দেই ইয়াত বহুত কাম বাকী আছে ইয়াতে কুশ্বন লগাব লাগিব আৰু অকণমান মানে আকৰ্ষিত মানে কৰিব লাগিব আৰু ধুনীয়াকৈ সজাই মেলি তেতিয়াহে তাই ইয়াতে সোমাই থাকিব বেবীবোৰে মানে কালাৰিং বস্তু আৰু অকণমান কিবা কিবি মানে থাকিলেহে মানে ইণ্টাৰেষ্টিং ভাল পায় গতিকে সেইখিনি কৰিব লাগিব আৰু পৰ্দাবোৰ অকণমান টানি দিওঁ ৰুমটো পূৰা আন্ধাৰ আন্ধাৰ লাগিছে এতিয়া দেউতা আহিব অমৰ ডিউটিলৈ গ'ল বিহু ৰাতিপুৱা সোনকালে শুই উঠিছিলে আৰু তাই তাৰপিছতে আকৌ খাই মেলি এতিয়া শুলে এতিয়া ময়ো ভাত পানী খাই আজৰি হ'লোঁ টেবলেট খাব লাগিব মানে মোৰ পূৰা জ্বৰ হৈছে জানো বেমাৰী বেমাৰী লাগিছে নাই নাজানো আৰু কাতি বিহুৰ পিছদিনাখনৰ পৰাই মানে সেইদিনাখন গধূলিৰ পৰাই মোৰ একদম পূৰা গা বেয়া আৰু জ্বৰ তাৰ আগদিনাটো একদম পিৰিয়ড ষ্টাৰ্ট হ'ল ছমাহৰ পিছত সেই পিৰিয়ড পেইন হ'ল সেয়া ভাল পালোঁ ডে টুৰ পৰা তাৰপিছতে আকৌ জ্বৰ কাহ পানী লগা লাগি গ'ল আৰু এতিয়া সেই আৰু কালিতো ভিডিঅ' কৰিবলৈ নহ'ল কালি এখন বিছনাখনো পালেহি কিন্তু সেই মানে মোৰ এনাৰ্জি নাছিলে আৰু ভিডিঅ' কৰিবলৈ অমৰ আৰু এইকেইদিন একদম ৰেগুলাৰ ডিউটি আগবেলা দেউতা আহিছিলে তাৰপিছতে পিছবেলা দেউতা গ'লগৈ মা আহিলে স্কুলৰ পৰা আহি তেনেকুৱা আৰু মানে সেই মা দেউতাই সাৰথি হৈছে আৰু মানে আৰু প্ৰায়ে বাৰু মা দেউতা আহিয়ে থাকে দিগদাৰ হ'লে মানে ওচৰতে যিহেতু সেইকাৰণে আপোনালোকক সদায় দেখুওৱা নহয় আৰু ভিডিঅ'টো সদায় নকৰোঁ ন তেনেকুৱা হয় তাৰপিছতে কাতি বিহু এইবাৰ একেবাৰে উৰুঙা উৰুঙা গ'ল আৰু মানে চাকি তাকিও দিবলৈ নহ'ল যিহেতু আমাৰ বাৰু তেনেকৈ পিৰিয়ডছৰ সিমান নিয়ম মই নেমানো অকল মানে চাকি তাকি নিদিওঁ তাৰপিছতে নামঘৰত নোসোমাওঁ সেইখিনি মানে নকৰোঁ আৰু সৰুৰ পৰাই কৰা নাই মানে এইকেইটাই মানে মানি আহিছোঁ বাকী বেলেগ তেনেকৈ নিয়ম বাৰু মানা নাই কিন্তু আমাৰ ঘৰত কিন্তু ডিমৰ ঘৰত কিন্তু বহুত নিয়ম মানে কাৰণ আপোনালোকে জানেই অমৰ হত কলিতা হয় গতিকে সেই সমাজখনত মানে এই পিৰিয়ডছৰ নিয়ম বহুত মানে মোৰ প্ৰথমতে গৈ পেলাই বহুত দিগদাৰ হৈছিলে আমি যিহেতু সৰুৰ পৰা এনেকুৱা নিয়ম মানে মানি অহা নাই চাফাকৈ থাকোঁ আৰু চাফাকৈ থাকিবলৈ মাহঁতে শিকাইছিলে গা পা ধুই মেলি তেনেকৈ কাম বন কৰিবলৈ নিদিছিলে নাপায় আৰু নালাগে বুলি দুটা কথা থাকে নাপায় কথাটোত সোমাই থাকে কিছুমান অন্ধবিশ্বাস আৰু নালাগে বুলি কোৱা কথাটোত কিছুমান বিজ্ঞানভিত্তিক কাৰণ কিন্তু সোমাই থাকে সেই নালাগে বুলি কোৱা কথাটো মানিবলৈ মন যায় কিন্তু নাপায় বুলি কোৱাটো মানে মই মানিবলৈ অকণমান বেয়া পাওঁ টান পাওঁ মানে গতিকে মোৰো সেই তালে প্ৰথম যেতিয়া বেয়া হৈ গৈছিলোঁ মোৰ বহুত দিগদাৰ হৈছিলে কিছুমান নিয়ম মানিবলৈ মানে মই এতিয়াও বেয়া পাওঁ বাৰু দেই বেয়া পাব বাৰু এই ভিডিঅ'টো চালে মানে তথাপি আৰু মানে মই কৈছোঁ আৰু বেয়া পাওঁ মই কিছুমান নিয়ম মানে যিবোৰ নিয়মে মানুহৰ সমাজখন কেতিয়াও আগলৈ নিনিয়ে পিছুৱাই নিয়ে মানে সেই তেনেকুৱা কিছুমান নিয়ম নাথাকিলেই ভাল আচলতে সেইটো কাৰো গাত দোষো নাই আগৰ পৰাই মানে সেইটো চলি আহিছে তেওঁলোকেও মানে যিহেতু গোটেই জীৱনভৰ সেই নিয়মখিনি মানি আহিছে তেওঁলোককো তেতিয়া মানে যিহেতু সেই নিয়মখিনি শিকালে এই অভ্যস্ত হৈ গ'ল মানে সেই নিয়মখিনিৰ লগত গতিকে সেনেকুৱাই আৰু এতিয়া পিছে বহুতখিনিয়ে বাদ দিছে দেই মই আমাৰ মাৰ কথা কৈছোঁ আমাৰ শাহুমাৰ কথা কৈছোঁ বহুতখিনি নিয়ম কিন্তু তেওঁ এতিয়া বাদ দিছে মানে এতিয়া আমাৰ জেনেৰেশ্যনটোৱে কিন্তু এইখিনি কথা ভালকৈ বুজি পায় মানে একেবাৰে আগতে যে বেছি কাৰামাহঁতে কয় মানে আমাৰ দিনত যে এনেকুৱা আছিলে তেনেকুৱা আছিলে বহুত মানে কষ্ট হৈছিলে তেওঁলোকেও কিন্তু কষ্ট পাইছিলে কিন্তু সেই কষ্টখিনি হোৱাটো মানে তেওঁলোকে মানে বিৰোধিতা কৰিব পৰা নাছিলে আচলতে মোৰ মতে আচলতে চাফাকৈ থাকিব লাগে ভালকৈ থাকিব লাগে কাম বন বেছি কৰিব নালাগে এইটো সময়ত কাৰণ এই নিয়মবোৰ আচলতে সেইকাৰণেই বনাইছিলে কিন্তু যুগৰ লগে লগে মানুহবোৰ কিছুমান মানে এইখিনি মানে কথাখিনি নিয়ম কৰি পেলালে মানে নাপায় চোৱা তেনেকুৱা ধৰণৰ কৰি পেলালে আচলতে কিন্তু কিছুমান নিয়মত চাবচোন বহুত বিজ্ঞানভিত্তিক কাৰণো সোমাই থাকে যে মহিলাগৰাকীক কাম বন কৰিবলৈ দিয়া নহয় গধুৰ কাম বনবোৰ ঘৰৰ কাম বনবোৰ কাৰণ সেই সময়ত মহিলাগৰাকীৰ স্বাস্থ্যটো মানে অকণমান দুৰ্বল হৈ থাকে আমাৰ গাবোৰ বেয়া লাগে চাবচোন তাৰপিছতে পেট বিষ হয় তেনেকুৱা বহুত কিছুমান মানে দিগদাৰ হয় আৰু সেইটো সময়ত কাম বনবোৰ কৰিবলৈ আৰু আগৰ দিনত যিহেতু কাম বহুত বেছি পথাৰৰ কাম ঘৰৰ কাম ল'ৰা ছোৱালী চোৱা চিতা তাৰপিছতে আগতেতো জইণ্ট ফেমিলি আছিলে গোটেই মানে মানুহবোৰ ঘৰত ঢেৰ ঢেৰ মানুহ থাকে সেই মানুহবোৰলৈ ভাত বনোৱা ৰন্ধা কাম এনেকুৱা মানে বহুত বহুত যিহেতু বনাব লাগে গতিকে সেইকাৰণেহে আচলতে মহিলাগৰাকীক মানে সেই দিনকেইটাত অকণমান ৰেষ্ট দিবৰ কাৰণেহে এই নিয়মবোৰ মানে কৰি দিছিলে আগতে এইটো কৰিব নাপায় বুলি ক'লে মানুহবোৰে যে মানে সেইকাৰণে এইখিনি এনেকৈয়ে মানে নিয়ম কৰি পেলাইছিলে মানে কিন্তু যুগৰ লগে লগে মানে কি হ'ল নাজানো আৰু এইখিনি কথাই মানে নাপায়
পাই সুয়া তেনেকুৱা কৰি পেলালে এতিয়া কেঁচুৱা হ'লেও যে কেঁচুৱাটোক যে দুদিনমান মাকৰ সৈতে যে এক্সট্ৰাকৈ ৰাখে মানে বেলেগকৈ কোনো মানুহক সোমাবলৈ নিদিয়ে এটা নিয়ম কৰি পেলালে এটা চুৱা কৰি পেলালে কিন্তু এইটো একচুৱেলি চুৱা নহয় কাৰণ কেঁচুৱাটো সেই সময়ত একেবাৰে পৃথিৱীলৈ প্ৰথম আহিছে তাৰ ছাল পৰিৱেশটোৰ লগত মিলিবলৈ অকণমান সময় লাগে যিহেতু বেলেগ মানুহৰ লগত কিছুমান বেমাৰ থাকে বিধৰ বিধৰ বাহিৰৰ পৰা মানুহ আহে বেমাৰৰ বীজাণু আহে তাৰপিছতে মাকগৰাকীও যিহেতু কেঁচুৱা জন্ম দি পেলাই সেই সময়ত দুৰ্বল হৈ থাকে বেছি আলহী উঠতি আহিলে সেই সময়ত শুশ্ৰূষা কৰিব নোৱাৰে সেইকাৰণেহে আচলতে এই মহিলাগৰাকীক আছুতীয়াকৈ ৰখা হৈছিলে কিন্তু এইটো মানে এতিয়া চুৱা মানে এইটো নুচুবি তেনেকুৱা বনাই পেলালে আচলতে কথাটো সেইটোহে সেই নিয়মবোৰত কিছুমান মানে বিজ্ঞানভিত্তিক কাৰণ সোমাই থাকে কিন্তু মানে নাজানি এইটো নিয়ম মানে চুৱা মানি পেলালে গতিকে এই চুৱাটো কিন্তু মই বহুত বেয়া পাওঁ আপোনালোকৰ মতামত জনাবচোন হয়তো মোৰ মতামতৰ লগত বহুতৰ মানে কথাবোৰ নিমিলিব পাৰে মই বাৰু প্ৰথমৰ পৰাই অমৰৰ ডিউটিৰ কাৰণে বা মোৰ পঢ়াৰ সংক্ৰান্তত আমি বাহিৰতেই থকা হৈছে কেতিয়াবাহে তালৈ যোৱা হয় গতিকে সেয়ে আৰু মই মানে অকণমান দিগদাৰ পাওঁ গতিকে মই পিৰিয়ডছ হ'লে মানে তালৈ নাযাওঁৱে তেনেকুৱা আৰু মই যেতিয়া ওমেন ষ্টাডিজ মই কৰিছিলোঁ গতিকে সেই ওমেন ষ্টাডিজ কৰি পেলাই মই মানে মোৰ নিজৰ ঘৰখনকে মই চেঞ্জ কৰিব নোৱাৰিলোঁ আচলতে লাহে লাহে হ'ব ঘপককেতো আৰু সকলোবোৰ চেঞ্জ কৰিব নোৱাৰে লাহে লাহে হ'ব বহুতে ক'ব পাৰে যে এই ক্ষেত্ৰত আপুনি নিজৰ মানে ঘৰখনৰ কথা বা সেই সমাজখনৰ কথা কিয় কৈছে কিন্তু মই এইখিনি কথা কোৱাৰ পিছত যদিহে মই মানে মোৰ ঘৰখনৰ কথা যদি মই কওঁ মোৰ ওচৰ পাজৰত থকা মোৰ যিসকল চিনাকি মানুহ তেওঁলোকেতো জানে তেওঁলোকে ভাবিব যে এই বিষয়ে কৈছে কিন্তু নিজৰ ঘৰখনতেইচোন এইখিনি চলি আহিছে গতিকে এইটো কোনো ডাঙৰ কথা নহয় আচলতে কাৰণ এইটো এতিয়া নহয় আগৰ পৰাই চলি আহিছে আৰু ঘপককৈ এইখিনি বাদ দিয়াটো মানে মানে নোৱাৰি মানে এৰিব গতিকে চেষ্টা কৰি আছে আৰু নিশ্চয় এদিন এইখিনি মানে বাদ দিব সময়ৰ লগে লগে কাৰণ এতিয়াৰ যিখিনি প্ৰজন্ম সেইখিনিয়ে এইবোৰ কথা একদম ভালদৰে বুজি পায় গাঁওভূঁইত এই নিয়মবোৰ বেছি প্ৰচলিত কিন্তু চহৰ অঞ্চলতো মই মানে বহুত শিক্ষিত মানুহৰ ঘৰতো দেখিছোঁ এনেকুৱা কিছুমান অদ্ভুত নিয়ম মানি চলা আৰু গাঁৱতো পিছে আজিকালি বহুত মানে বহুতে এই নিয়মবোৰ কিন্তু নামানে শেষত এটাই ক'বলৈ বিচাৰোঁ যে এই ভিডিঅ'টোত মই সকলো বুলি কোৱা নাই কিন্তু কিছুসংখ্যক বুলি কৈছোঁ আজি মোৰ বহুতখিনি মনৰ কথা আপোনালোকক কৈ দিলোঁ আৰু নকওঁ আৰু বেছি দীঘল নকৰোঁ আকৌ কেতিয়াবা আপোনালোকক মোৰ এনেকুৱা কিছুমান অদ্ভুত মনৰ কথা জনাই থাকিম আপোনালোকক বোৰ কৰি থাকিম ঠিক আছে আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ বিহু উঠিব হৈছে আৰু মোৰ মেচিনত কাপোৰ দিয়া আছে সেইখিনি মই মেলি লওঁ এটাই শুই থাকোঁতে আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ যদিহে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব ধুনীয়া ধুনীয়া কমেণ্ট কৰিব আৰু এই যে বিষয়টো মই ক'লোঁ এই বিষয়ে আপোনালোকৰ কিনো মতামত সেয়া জনাবচোন দেই আমাৰ চেনেলটোত যদি আপুনি প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি অল কৰি থ'বলৈ একেবাৰে নাপাহৰিব পুনৰ এটা নতুন ভিডিঅ' সৈতে লগ পাম বাই